দৰঙৰ বুঢ়াঘাট শংকৰ মাধৱ কলাকৃষ্টি কেন্দ্ৰত জন্মাষ্টমী পালন। হৰিৰ নামেৰে মুখৰিত বুঢ়াঘাট শংকৰ মাধৱ কলাকৃষ্টি কেন্দ্ৰৰ প্ৰাংগণ দিনজোৰা কাৰ্যসূচীৰে শ্ৰীমন্ত শংকৰদেৱ শংখ বুঢ়াঘাট প্ৰাথমিক শাখাই পালন কৰে জন্মাষ্টমী। পুৱা প্ৰথমে গছপুলি ৰোপণ কাৰ্যসূচীৰে আৰম্ভ কৰা জন্মাষ্টমীৰ শুভ উদ্বোধন কৰে প্ৰাথমিকৰ সভাপতি বিনয় বৰুৱাই। আনহাতে শংকৰদেৱ শংখৰ গাম্ভীৰ্যপূৰ্ণ প্ৰসংগভাগ পৰিচালনা কৰে হৰকান্ত ডেকাই। জন্মাষ্টমীৰ লগত সংগতি ৰাখি শিশুসকলৰ মাজত বিভিন্ন গীত মাত বৰগীত আইসকলৰ নামেৰে শিশু কল্যাণ দিৱসটিও পালন কৰে। নামঘৰত অনুষ্ঠিত হোৱা অনুষ্ঠানটিত জীৱন ডেকা, সতৰাম ডেকা, প্ৰসন্ন বৰুৱা আৰু ছপাই প্ৰাথমিকৰ ৰদ্ৰেশ্বৰ শইকীয়াও উপস্থিত থাকে। নামখলাৰ পৰা দীপেন ডেকা, ৰিপৰ্ট নৰ্থ ইষ্ট লাইভ টুডে'।